Hello everyone, welcome back to my channel. আজি আপোনালোকলৈ এটা সুন্দৰ ৰেচিপি লৈ আহিছো স্বাস্থ্যৰ পক্ষে বহুতে ভাল এই ৰেচিপিটো আৰু এই ৰেচিপিটো মই বনাইছো সজিনা ফুলৰ দি আৰু সকলোৱে চিনি পায় সকলোৱে ঘৰত এই ফুগজোপা থাকে আৰু এটা সজিনা ফুল বহুতে পোৱা যায় নহয়নে বাৰু আৰু সজিনা পাতটো বহুতে উপকাৰী হয় স্বাস্থ্যৰ পক্ষে আৰু ফুলজোপাও ফুলপাহো মানে বহুতে উপকাৰী হয় আৰু সজিনাটো খোৱাই হয় বহুতে উপকাৰী এজোপা গছ হয় আৰু বহুতে টেষ্টি লাগে এনেদৰে বনাই খাই এইদৰে বনাই খোৱা নাই যদি অলপ বেলেগ ধৰণে বনাইছো খাই চাবচোন এবা বহুতে টেষ্টি লাগে আৰু এয়া মই ফুলখিনি ধুনীয়াকৈ পৰিষ্কাৰ কৰি ধুই ললো ইয়াত যিবোৰ ঠাৰি সেইখিনি মই ইউজ কৰা নাই অকল ফুলখিনিহে লৈছো আৰু এয়া ভালদৰে ধুই কৰি ললো আৰু ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব আৰু শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ ৰেচিপিটো কেনে লাগিলে আৰু যিসকলে প্ৰথমবাৰৰ বাবে চাইছে গম পাইছে নিশ্চয় সাবস্ক্ৰাইব কৰি দিব লাগে চেনেলটো আৰু লগতে বেল আইকনটো দবাই দিব আৰু সুন্দৰ সুন্দৰ কমেন্টবোৰ দিব লাইক শেয়াৰ কৰি দিব তেতিয়াহলে বলক বেছি কথা নকওঁ ৰেচিপিটো মাজলৈ আগবাঢ়ো অলপ বেলেগ ধৰণে বনাইছো আপোনালোকে নিশ্চয় ট্ৰাই কৰি চাব আৰু বহুতে ভাল পাব খাই এতিয়া মই এয়া ফুলখিনি ধুই কৰি লৈ এয়া মই এটা পাত্ৰত পানী অলপ দি পেলাই গেছৰ ওপৰত উঠাই দিছো আৰু এইখিনি মই ভালদৰে সিজাই ল'ব লাগিব ভালদৰে মানে 5 মিনিট মান সিজাই ল'লেই হ'ল 5 মিনিটৰ ওপৰত সিজাব নালাগে আৰু এতিয়া মই গেছটো অন কৰি দিম তাৰ আগতে এইখিনি দিছো 1 চামুচৰ জোখেৰে নিমখ আৰু নিমখখিনি দি এয়া লৰাই দিছো আৰু এইখিনি এটা উতলিবলৈ দিম আৰু এয়া উতলিছে দেখিছেনে এয়া 3 মিনিট হৈ গৈছে 3 মিনিট মানৰ পিছত মই আপোনালোকক দেখুৱাইছো এয়া আৰু 5 মিনিট হ'বলৈ দিম তাৰ পাছত মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু এয়া 5 মিনিট হৈ গৈছে এতিয়া 5 মিনিটৰ পিছত মই গেছৰ ফ্লেমটো অফ কৰি দিলো আৰু এইখিনি এখন চাকনিৰ সহায়ত এইদৰে উঠাই লম এয়া হাতাৰ খনাই দি মই উঠাই লৈছো চাকনি হাতা পাতে দি এইদৰে উঠাই ললো আৰু পানীখিনি ভালদৰে টুকি লৈ এটা পাত্ৰত এয়া উলিয়াই ৰাখিলো এইদৰে উলিয়াই ৰাখিব এতিয়া লৈছো দুটা মিডিয়াম সাইজৰ পিয়াজ এয়া সৰু সৰুকে কাটি লৈছো এটা মিডিয়াম সাইজৰ আলু কাটি লৈছো আৰু এয়া লৈছো মই বিলাহী দুটা বিলাহী মই গুটিখিনি ইউজ কৰা নাই গুটিখিনি পেলাই দি মই এয়া মিক্সিত ধুনীয়াকৈ পিচি ললো আৰু এয়া লৈছো 1 চামুচৰ জোখেৰে নহৰু পেষ্ট আৰু দুটা কেঁচা জলকীয়া সৰু সৰুকে কাটি লৈছো এতিয়া মই গেছৰ ওপৰত এয়া কেৰাহী উঠাই দিছো কেৰাহীত মই এতিয়া এয়া দিছো মিঠাতেল আপোনালোকে ইয়াৰ মিঠাতেলৰ সলনি ৰিফাইনো ইউজ কৰিব পাৰে এয়া মই মিঠাতেল দিছো 4-5 চামুচৰ জোখেৰে আৰু তেলখিনি গৰম হৈ আহা লগে লগে মই ইয়াত দি দিছো 1 চামুচৰ জোখেৰে এয়া গোটা জিৰাখিনি ৰঙচুৱা হোৱা লগে লগে মই ইয়াত এড কৰিম এয়া পিয়াজখিনি এতিয়া মই ভাজি থাকিম আৰু মই গেছটো হাই ফ্লেমতে ৰাখিছো এইখিনি ভাজি লম আৰু এয়া জলকীয়াখিনিও দি দিছো আৰু এইখিনি আৰু ৰঙচুৱা হোৱালৈকে মই ভাজিম ৰঙচুৱা হৈ আহিছে লাহে লাহে আৰু এইখিনি আৰু অলপ সময় ভাজি লম যেতিয়ালৈকে ৰঙচুৱা নহয় তেতিয়ালৈকে আপোনালোকে ভাজি থাকিব গেছটো হাই ফ্লেমতে ৰাখিব পাৰে আৰু এতিয়া ইয়াত এড কৰি মই যিখিনি নহৰু পেষ্ট ৰাখিছিলো সেইখিনি মই এড কৰিছো ইয়াত মই আদা ব্যৱহাৰ কৰা নাই নহৰু দিছো নহৰু দিয়াৰ পিছত আকৌ 1-2 মিনিট সময় মই এইখিনি ভাজি লম এতিয়া মই ইয়াত দিম এয়া কাশ্মীৰী ৰেড চিলি পাউডাৰ কালাৰটোৰ বাবে ব্যৱহাৰ কৰিছো আধা চামুচ দিছো আৰু এয়া হালধি পাউডাৰ আধা চামুচ আৰু এতিয়া ইয়াত দিছো জিৰা পাউডাৰ আধা চামুচকৈ অকমান কম আৰু ইয়াত দিছো এয়া ধনিয়া পাউডাৰ আধা চামুচ আৰু এতিয়া দিছো ইয়াত হট ৰেড চিলি পাউডাৰ আধা চামুচ এতিয়া এইখিনি দি আকৌ ভালদৰে মই ভাজি লম গেছটো এতিয়া মই একেবাৰে লো কৰি দিলো এতিয়া দিম ইয়াত বিলাহী পেষ্টখিনি দি আকৌ অলপ সময় ভাজি লম হাই ফ্লেমত নাৰাখিব গেছটো এতিয়া হাই ফ্লেমত দিলে আকৌ ধৰি যাব পাৰে সেইবাবে একে গেছটো লো ফ্লেমলৈ মই লৈ গলো আৰু এইদৰে অলপ সময় মই ভাজি থাকিম যেতিয়ালৈকে ইয়াৰ কেঁচা গোন্ধটো নাইকিয়া নহয় মানে বিলাহী এতিয়া 5 মিনিট মান ভজা হোৱাৰ পিছত দেখিছেনে ইয়াত মই এতিয়া এড কৰিছো আলুখিনি আৰু এনেকুৱা হ'ব লাগিব বিলাহীখিনি মই ধুনীয়াকৈ মিক্সিত সেইকাৰণে পিচি ল'ব লাগে যেতিয়া গুড়া হৈ থাকে এতিয়া আলুখিনি দি মই এইখিনি ভাজি ল'ম আকৌ অলপ সময় 5 মিনিট মান সময় এইদৰে ভাজি থাকিম আৰু লৰাই থাকিম ঘনাই নহলে ধৰি যাব আপোনালোকে এইকণ সময়ত পানী 1-2 চামুচো এড কৰিব পাৰে যদি লাগি যায় এতিয়া এইখিনি লৰাই মই 5 মিনিট মান সময় ভাজি ল'ম আৰু এইকণ সময়তে আপোনালোকে নিমখ এড কৰিব আৰু মই সিজাওঁতে নিমখ এড কৰি থৈছিলোঁ সেইবাবে সোৱাদ অনুসৰি আপোনালোকে নিমখটো চাই ল'ব আৰু ইয়াত মই এতিয়া এড কৰিছোঁ গৰম মছলা পাউডাৰ আধা চামুচ আৰু গৰম মছলা পাউডাৰ আধা চামুচ দি 1 মিনিট মান সময় এইখিনি ভাজি ল'ম এতিয়া এইখিনি মোৰ ভজা হৈ গৈছে এতিয়া ইয়াত মই এড কৰিম ফুলখিনি যিখিনি মই ফুল সিজাই ৰাখিছিলোঁ এয়া মই ফুলখিনি ইয়াত এড কৰিছোঁ
এটা ফুলখিনি দি হৈ গৈছে আৰু এতিয়া মই হাতাখনে আকৌ লৰাই দিছোঁ এইদৰে দেখিছে এইদৰে হাতাখনে লৰাই থাকিব আৰু এতিয়া একদম ঘনাই ঘনাই লৰাই থাকিব লাগিব এতিয়া মই গেছটো মিডিয়াম ফ্লেমলৈ আনিছোঁ আৰু একদম ঘনাই ঘনাই লৰাই থাকিম এইদৰে যেতিয়ালৈকে ফুলখিনি মানে গুড়া হৈ নাযায় তেতিয়ালৈকে মই এয়া লৰাই থাকিম যিমান পাৰে হাতাখনে হেঁচি হেঁচি দিব চেষ্টা কৰিব আলুখিনি নেহেঁচিব আলুখিনি ভাগি যাব বা আলুখিনি নেহেঁচিব ফুলখিনি হেঁচিব চেষ্টা কৰিব আৰু এয়া মই আকৌ ঢাকন লগাই অলপ সময় ভাজি ল'ম 3 মিনিটমান এইদৰে ঢাকন লগাই ৰাখি দিম আকৌ 3 মিনিটৰ পিছত এয়া দেখিছেনে ঢাকন গুচাই লৈ আকৌ এইখিনি মই লৰাই ভাজি থাকিম অলপ সময় যেহেতু ইয়াত মই পানী এড কৰা নাই সেইবাবে ঘনাই ঘনাই লৰাই থাকিব লাগিব নহ'লে লাগি ধৰিব আৰু এইখিনি মই 5 মিনিটমান ভাজি ল'লোঁ ভাজি হোৱাৰ পিছত মই ইয়াত এড কৰিছোঁ পানী আৰু মই এয়া 1 কাপ মানৰ জোখেৰে চাহ খোৱা কাপেৰে 1 কাপ হ'ব পানী এড কৰিছোঁ পানীটো বেছিকৈ নিদিব পানীটো ইমানেই ৰাখিব বেছিকৈ পানী দিলে বেয়া লাগিব আৰু এইখিনি এটা সিজিবলৈ দিম আৰু মই 7 মিনিটমানৰ পাছত চাইছোঁ এইখিনি মোৰ চব্জিখিনি ৰেডি হৈ গৈছে একদম সিজি গৈছে আৰু আপোনালোকে যদি এইকণ সময়ত আলুখিনি সিজা নাপায় তেতিয়াহ'লে আকৌ অকণমান পানী এড কৰি আপোনালোকে সিজাই ল'ব পাৰে মোৰ সিজি গৈছে আলুখিনি আৰু একদম একেবাৰে টেষ্টি হয় বহুতে খাবলৈ আপোনালোকে এইদৰে এবাৰ বনাই ট্ৰাই কৰি চাব এবাৰ বনাই খালে নহয় আপোনালোকে বাৰে বাৰে বনাই খাবলৈ মন যাব একদম মাংসৰ দৰে সোৱাদ হয় আৰু ঘৰত যদি সৰু ল'ৰা ছোৱালী আছে ক'বই নালাগে বাৰে বাৰে বিচাৰিব খাই বহুতে টেষ্টি লাগে এনে আপোনালোকে ফুলপাহ ভাজি দিলে সৰু ল'ৰা ছোৱালীয়ে বহুতে বেয়া পায় কিন্তু এইদৰে ভাজি দিলে মাংসৰ দৰে সোৱাদ পায় যিহেতু একদম বহুতে ভাল পাব খাই আৰু শৰীৰৰ কাৰণে বহুতে পুষ্টিকৰ হয় বিষ থাকিলেতো বহুতে ভাল এই ফুলপাহ খোৱা পাতটো খোৱাও বহুতে ভাল আৰু ভিডিঅ'টো ইমান সময় চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ আকৌ আহিম তেতিয়াহ'লে নতুন এটা ভিডিঅ'ৰ সৈতে বাই বাই